Hello guys, date is 9 January, time 5:10 PM. আজি নিফটি গেপ আপ কৰি আপসাইড ভাল এটা মুভ দিলে। নিফটি গেপ আপ কৰিছিলে 50 পইণ্ট আৰু ওপেন হৈছিলে 17,950। হাই লগাইছে আজি 18,133। মিনিমাম 200 পইণ্ট মুভ দিছে। আৰু সেইমতে মই আজি ছেটআপৰ মতে চেল চাইড লৈছিলোঁ হেভেন্সৰ চেল চাইড লৈছিলোঁ। হেভেন্স চেল কৰিছিলোঁ মই, সেইটো ধৰিব পাৰিছিল 1192 চেল কৰিছিলোঁ আৰু মোৰতো প্ৰফিটো হ'ল 900 মান প্ৰফিট হৈছে আজি। ছেটআপটো বুজাই দিছোঁ আৰু এই 10 লাইন যে মাৰ্ক কৰিছোঁ মই 1 ডে কেণ্ডেল মই দেখাই আছোঁ। ৰাউণ্ড নাম্বাৰ কিছুমানো ছাপোৰ্ট ৰেজিষ্টেঞ্চৰ কাম কৰে, মই আগতে কৈছোঁ। সেইমতে মই যে চেল কৰিছিলোঁ অকল ৰাউণ্ড নাম্বাৰ বুলিয়ে নহয় আৰু এটা ছেটআপ লগত অপেন এজুকেল হাই এইটো হৈছে নহয় আগৰ ৰেজিষ্টেঞ্চ, আগৰ ছাপোৰ্ট এডাল আৰু আগৰ ৰেজিষ্টেঞ্চ এডাল 15 মিনিটত কেণ্ডেল গ'লে ভালকৈ থাকিব পাৰিম। আৰু আজি ওপেন হৈছে গেপ আপ ওপেন হৈছিলে হেভেন্সৰ গেপ আপ হৈছিলে 1204ত ওপেন হৈছিলে নেকি, 1203ত ওপেন হৈছে। ওপেনৰ ফাৰ্ষ্ট কেণ্ডেলে দিছে ন 1200 ক্ৰছ কৰি তললৈ নামি আহিলে আৰু ফাৰ্ষ্ট কেণ্ডেলডাল ওপেন এজুকেল হাই হৈ আছে। এডাল ফাৰ্ষ্ট কেণ্ডেল 5 মিনিট কেণ্ডেল ওপেন এজুকেল হাই আৰু যেতিয়া ধৰক 1200 এনেকৈ কিছুমান ৰাউণ্ড নাম্বাৰ ব্ৰেক কৰে ন, ব্ৰেক ডাউন কৰে তললৈ, তেতিয়াই কিছুমান মানে ট্ৰেডাৰে ইয়াতে ধৰক ৰাউণ্ড নাম্বাৰৰ ওপৰত চেল মানে কি এল লগাই চেল কৰে। সেইমতে ময়ো সেইমতে চেল কৰিছিলোঁ ইয়াত 92 আৰু এল লগাইছিলোঁ মই 1200 1 rupees মানত লগাইছিলোঁ নেকি, এনেকুৱা লগাইছিলোঁ আৰু টাৰ্গেট মই দেখিছোঁ 178 ইমানটো টাৰ্গেট লৈছিলোঁ। প্ৰফিট দেখাই দিছোঁ মই আজি প্ৰফিট। আৰু এটা ট্ৰেড কৰিছিলোঁ অপশ্যনত ট্ৰেড কৰিছিলোঁ নিফটি 17,900 কল বাই কৰিছিলোঁ মই। কিমানত বাই কৰিছিলোঁ 268 আৰু এইটো হেভেন্সত আমি 987 আৰু নিফটি অপশ্যনত 20 rupees লছ। ভিডিঅ'টো মানে মই ৰেকৰ্ডিং কৰিছিলোঁ ৰাতিপুৱা, কিন্তু ভিডিঅ'টো কি প্ৰব্লেম দিলে ছাপোৰ্ট কৰা নাই, সেইকাৰণে মই আকৌ এবাৰ ভিডিঅ' বনাই দিলোঁ। থেংক ইউ গাইজ।